পুনৰবাৰ সকলোকে আকৌ এটি নতুন ভিডিঅ'ৰ হৈতে স্বাগতম জনাইছো। আজি এটা খুব ধুনীয়া ভিডিঅ' আপোনালোকৰ মাজলে লৈ আহিছো। ৰিসেন্টলি মই এটা নেইলৰ ওপৰত ভিডিঅ' আপলোড কৰিছিলো। যদি আপোনালোকে চোৱা নাই চাব পাৰে। প্ৰেছ অন নেইল কেনেকৈ এপ্লাই কৰিব পাৰি সেই বিষয়ত এটি ভিডিঅ' আগবঢ়োৱা হৈছিল আৰু তাত সুধিছিল বহুতে কিছুমানে কমেন্টও কৰিছিল ইনষ্টাগ্ৰামতো কিছুমানে সুধিছিল তাৰ লিংক দিবৰ কাৰণে আগতে মই এটা হল ভিডিঅ' আপলোড কৰিছিলো আৰু তাতো বহুতে কমেন্ট কৰিছিল মোৰ প্ৰেছ অন নেইল মই কৰ পৰা অৰ্ডাৰ কৰিছিলো আৰু কেনেকৈ লগায় আৰু ইয়াৰ আগৰ ভিডিঅ'টোত মই গোটেইখিনি প্ৰসেছ দেখুৱাইছোৱে অলৰেডি কেনেকুৱাকৈ এপ্লাই কৰিব লাগে কেনেকৈ লগায় আজি ঠিক তেনেকৈ নেইল এক্সটেনশনৰ ওপৰতে ভিডিঅ'টো হ'ব খুব ধুনীয়া এটা নেইলৰ পেকেজ মানে প্ৰেছ অন নেইলৰ পেকেজ মোৰ তালৈ আহিছিলে আৰু হেইটো আহিছিলে শ্বপিং সাইট ববেলিৰ ফালৰ পৰা আৰু খুব ধুনীয়া হয় কোৱালিটি মই তাৰ ৰিভিউ কি লগত আহে কেনেকৈ এপ্লাই কৰিব লাগে প্ৰাইস গোটেইখিনি এই ভিডিঅ'টোত মই আপোনালোকক দিবলৈ যত্ন গোটেইখিনি এই ভিডিঅ'টোত মই শ্বেয়াৰ কৰিম খুব ধুনীয়া কোৱালিটিটো খুব ধুনীয়া হয় যেটো পাৰ্লাৰত আপোনালোকে বহু টকা খৰচ কৰি যেটো জেল পলিশ বা নেইল এক্সটেনশন কৰৱাই ঠিক তেনেকুৱা হয় কোৱালিটিটো প্ৰাইজৰ ডিফাৰেন্স থাকে অকমান যদি প্ৰাইসটো অলপ যদি বেছি থাকে তেনেহলে তাৰ কোৱালিটি নিশ্চয় ভাল হ'ব যদি প্ৰাইসটো কমত বিচাৰে তেনেহলে কোৱালিটিটো অলপমান হলেও কম্প্ৰমাইজ কৰিব গতিকে কি হয় কি আছে গোটেইখিনি আপোনালোকক জনাই এটা পেকেজিঙত পঠাইছিলে এনেকুৱা ধৰণৰ এটা আউটাৰ পেকেজিং আছে আৰু ইয়াৰ ভিতৰত খুব ধুনীয়াকৈ পিংক কালাৰ পেকেজিঙত পঠিয়াইছিলে এইটো হয় আউটাৰ পেকেজিংটো তাৰ নোটটো পঠিয়াইছে তেওঁলোকে থ্যাঙ্কস ফৰ ইয়োৰ ট্ৰাষ্ট ববেলি এইটো এখন নোট পঠাইছে আৰু নেইল কিটা মই আপোনালোকক দেখুৱাইছো এইগিটা হয় এটা দেখে ইমান ধুনীয়া পেকেজিঙত পঠিয়াইছে খুব ষ্টাডি হয় আৰু যদি ক'বাত পৰিও যায় তেনেহলে নেইল কিটা মানে নষ্ট হোৱাৰ কোনো চান্সেই নাথাকে ইয়াত দুটা পঠাইছে এটাৰ প্ৰাইসটো অকমান বেছি হয় এটো অকমান কম হয় সেইকাৰণে এটোৰ কোৱালিটিটো অকমান মই ভাল পাইছো মই ইয়াত অনেষ্ট ৰিভিউটো দিম যেটো মই দেখি কেনেকুৱা পাইছো বা ইউজ কৰি কেনেকুৱা পাইছো হেইটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম একদম অনেষ্ট হয় এক্সটেনশন কৰিলে যেটো কোৱালিটি হয় নেইলৰ ঠিক তেনেকুৱা কোৱালিটিত এটো পঠিয়াইছে আৰু এইগিটা হয় নেইল এটো ফাৰ্স্ট আৰু ইয়াতো বৰ ধুনীয়াকৈ লিখা আছে তেওঁলোকৰ ৱেবসাইটৰ নাম বা কোম্পানীৰ নাম বুলি ক'লেও হ'ব ববেলি বুলি লিখা আছে আৰু খুব ধুনীয়া ষ্টোন আছে লগতে বাটাৰফ্লাই ডিজাইনৰ আছে টোটাল 1 2 3 4 5 টোটাল 10 নেইলছ পঠিয়াইছে দুখন হাতৰ কাৰণে অনলি হাতৰ নখৰ কাৰণে পঠিয়াইছে তেওঁলোকে এটা নেইল পঠিয়াইছে মোৰ সবচে কোৱালিটিটো এটো ভাল লাগিছে কিন্তু লগাউতে একচুয়ালি এটোই ভাল লাগিছে যেতিয়া লগাই চাইছিলো তেতিয়া এটো ভাল লাগিছিলে কিন্তু কোৱালিটি হিচাপত এটো খুব বেছি বেটাৰ হয় এটোতকে লগত তেওঁলোকে গোটেইখিনি বস্তু পঠিয়াইছে কেনেকৈ লগাব লাগে লগাউতে কি প্ৰডাক্ট ইউজ কৰিব লাগে গোটেইখিনি বস্তু তেওঁলোকে পঠিয়াইছে এয়া দুটা পেকেট পঠিয়াইছে মই যিকোনো এটা খুলি দেখাম আৰু এই যে আঠাটো দিয়া আছে ইয়াত মানে এটো ষ্টিকাৰ হিচাপত দিয়া আছে নখৰ জুখত এনেকৈ ষ্টিকাৰটো উঠাই আনি নখত লগাই ল'ব লাগে আৰু তাৰ ওপৰত যেটো প্ৰেছ অন নেইল আছে হেইটো এপ্লাই কৰিব এদিন বা দুদিনৰ কাৰণে লাষ্টিং কৰিব এই আঠাটোৱে অনলি বহুত বেছি লাষ্টিং নকৰে কিন্তু তাৰ লগত আৰু এটা আঠা পঠিয়াইছে তেওঁলোকে এইটো হয় এইটো দুদিনতকৈ বেছি লাষ্টিং কৰিব দুটা গ্লু দেখাইছে এইটো অকমান টেম্পৰাৰী হয় এইটো অকমান টেম্পৰাৰীটো অকমান বেছি হয় আৰু তাৰ পাছত পঠিয়াইছে এলকহল পেড পঠিয়াইছে মানে এটা ক্লিন কৰিব পৰা যাব মানে ৰিমুভৰ কাম কৰিব ইয়াত পঠিয়াইছে বাফাৰ এডাল পঠিয়াইছে মিনি বাফাৰ এডাল পঠিয়াইছে এতিয়া মই এই নেইল কিটা এপ্লাই কৰিও আপোনালোকক দেখুৱাম আৰু কেনেকুৱা লাগে সম্পূৰ্ণ লুকটো নিশ্চয় আপোনালোকে জনাবলৈ নাপাৰিব আৰু ইয়াত মই যিহেতু টেম্পৰাৰী লগাম গতিকে মই এই গ্লুটো লগাই দেখুৱাম
ৰিচেণ্ট ভিডিঅ' এটাততো মই ডিটেইলছত দেখুৱাইছিলোঁ কেনেকৈ লগাব লাগে। মই প্ৰথমতে বাফাৰডালেৰে নখকেইটা ছাইডকেইটা ক্লিন কৰিছোঁ। তাৰপাছত কিউটিকুলখিনি পুছ কৰি গৈছোঁ যাতে নখটো অকণমান ছাইজটো অলপ ডাঙৰ হয়, যাতে প্ৰেছৰ নেইলকেইটা খুব ধুনীয়াকৈ প্ৰেছ হৈ যায়, নিজৰ নখৰ লগত মিলি যায় দেখিবলৈ। তাৰপাছত মই যিটো ষ্টিকাৰ আঠা আছিলে সেইটো নখৰ জোখত মই লগাই লৈছোঁ। তাৰপাছত যিটো প্ৰেছৰ নেইল আছিলে সেইকেইটা মই প্ৰেছ কৰি লগাই দিছোঁ। খুব ধুনীয়াকৈ ষ্টিক হৈ যায়, এদিন দুদিনৰ কাৰণে আৰামছে থাকি যাব। আটাইকেইটা নেইলতে মই ছেম প্ৰচেছ কৰিছোঁ। যেনেদৰে দেখাইছে ঠিক তেনেদৰে মই এপ্লাই কৰিছোঁ। এই যে ষ্টিকাৰ গ্লুকেইটা এবাৰ ইউজ কৰাৰ পাছত ইউজলেছ হৈ যায়, সেইকেইটা আৰু ছেকেণ্ডবাৰ ইউজ কৰিব নোৱাৰি। আৰু এয়া হৈছে মোৰ দুখন হাতৰে ফুল লুক। দেখিবলৈ খুব ধুনীয়া লাগিছে, খুব ষ্টাইলিছ লাগিছে। ইমান ধুনীয়া ষ্ট'ন ৱৰ্ক আছে, যিহেতু হেণ্ডক্ৰাফটেড বুলি তেওঁলোকে কৈছে। হয় বাৰু, কোৱালিটিটো দেখিলে গম পোৱা যায়। নখৰ ফাইনেল লুক দেখিবলৈ এনেকুৱা লগা হৈছে। এতিয়া মই অকণমান ববেলিৰ বিষয়ে ক'বলৈ বিচাৰিম আপোনালোকে ভিডিঅ'টো চাই যাব, ৱেবছাইটটোত কেনেদৰে অৰ্ডাৰ কৰিব আৰু কেনেকুৱা ধৰণৰ প্ৰডাক্ট আপোনালোকে পাব। এইটো হয় ববেলিৰ শ্বপিং ছাইট আৰু ইয়াত আপোনালোকে বিভিন্ন ধৰণৰ কালেকশ্যন পাব, দেখিব। নিজৰ নখৰ ছাইজত কাষ্টমাইজ হিচাপত অৰ্ডাৰ কৰিব পাৰিব। তললৈ নিশ্চয় স্ক্ৰল কৰি গ'লে আপোনালোকে দেখিব, ইয়াত মই দেখুৱাইছোৱেই। খুব ধুনীয়া কালেকশ্যন তেওঁলোকৰ, নখৰ দীঘল চুটি যেনেকুৱা বিচাৰে আৰু প্ৰত্যেক জোখতে পাই যায়। এক্সেছ এছ যি চাইজ আপোনাৰ নেইল হয় সেই চাইজত আপোনালোকে পাই যাব। এইবিলাক হয় ডিজাইনবিলাক, খুব ধুনীয়া ক্ৰিষ্টেল ডিজাইনবিলাকো আছে আৰু দেখিবলৈ বহুত ষ্টাইলিছ লাগে। আৰু আপোনাৰ হাতৰ স্কিনৰ কালাৰ অনুসৰি আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব কোনটো মিলে। আৰু ইয়াত যিবিলাক প্ৰডাক্ট আছে সম্পূৰ্ণ হেণ্ডমেড হয়, 100% হেণ্ড ক্ৰাফটেড হয় তেওঁলোকৰ এইবিলাক। আৰু খুব ধুনীয়া, আপোনালোকে এই ছাইটটো যাই ভিজিট কৰিব পাৰে। যদি কাৰোবাৰ পচন্দ হয়, কোনোবাই ল'ব বিচাৰে তেওঁলোকে ল'ব পাৰিব। খুব ষ্টাইলিছ হয়, কম দামতে খুব ধুনীয়া তেওঁলোকে বস্তু দিব। গতিকে পেকেজিংটো আপোনালোকে দেখিলেই খুব ধুনীয়া পেকেজিং হয়। গতিকে যদি সবিশেষ আপোনালোকে জানিব বিচাৰে তেনেহ'লে লিংকটোত গৈ আপোনালোকে চাব পাৰিব। মই ভিডিঅ'টো কেনেকুৱা পালে নিশ্চয় লিংকটো জনাবলৈ প্ৰভাইড কৰি দিম নাপাহৰিব। যদি ভাল লাগিলে তেনেহ'লে নিশ্চয় কমেণ্ট বক্সত জনাব। আৰু যদি আপোনালোকে বাই কৰিব বিচাৰে তেনেহ'লে মই লিংক ডেছক্ৰিপশ্যন বক্সত প্ৰভাইড কৰি দিম, আপোনালোকে তাত গৈ অৰ্ডাৰ কৰিব পাৰে। অ'ভাৰঅল মোৰ প্ৰডাক্টটো ভালেই লাগিছে। থেংক ইউ ছ' মাছ ববেলি মোৰ বাবে প্ৰডাক্টটো পঠিওৱাৰ বাবে, আৰু বহুত বহুত ধন্যবাদ জ্ঞাপন।